এনেকুৱা বিশ্ব ৰেকৰ্ড কৰি থৈ গ'ল দেশৰ মৃত্যুৱে আজি আমি অসমবাসী দুখিত কিন্তু আমি গুৰম্বিত আজিৰ দিনত মোৰ যিখিনি বয়স হ'ল মই বহু গায়ক বা যিখিনি আমাৰ জ্যেষ্ঠ মানে আমাৰ মানে আমাৰ সমাজক প্ৰতিনিধিত্ব কৰাই হওক বা শিল্পী সাংস্কৃতিক লাইনৰেই হওক যিসকলৰ মৃত্যুত শোক প্ৰকাশ কৰা দেখিছোঁ আমাৰ জুবিন গাৰ্গ এইবাৰ অলপ আমাৰ এই বয়সত বেলেগ ৰূপত দেখা পালোঁ বেলেগ ৰূপটো হৈছে এনেকুৱা মই আজিলৈকে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে যিমানবিলাক সাংস্কৃতিক এই বিভাগৰ লগত জড়িত ব্যক্তিসকল শিকাইছে তাৰ ভিতৰত তেওঁ অন্যতম হ'ল আৰু এটা নিদৰ্শন দাঙি ধৰিব কাৰণ আমাৰ অসমত বিভিন্ন জাতি জনগোষ্ঠী বাস কৰে আৰু বিশেষকৈ জুবিন গাৰ্গ ডাঙৰীয়াৰ মৃত্যুত এনেকুৱা এটা নজিৰবিহীন সৃষ্টি কৰি গ'ল য'ত হিন্দু মুছলমান লাভা খ্ৰীষ্টান একগোট হ'ল আৰু সকলোতকৈ ডাঙৰ কথা এটা হৈছে জীৱনত নেদেখা কথা হয়তো কাহানিও নেদেখিম আমাৰ মুছলমান সমাজত এটা নিয়ম আছে মই যিখিনি জানো ভুল হ'ব পাৰে মই নাজানো মোৰ দৃষ্টিত ধৰা পৰিছে অলপ আগতে সেই কথাটো ক'লোঁ যেতিয়া আমাৰ কিছু ব্যক্তি ঢুকায় সেই ঢুকোৱা অনুষ্ঠানত যেতিয়া কোৰণ পাঠ কৰে ক'ৰাণ পাঠ কৰোঁতে কোনো ধৰণৰ গান বাজানা নচলে কিন্তু আমাৰ প্ৰয়াত জুবিন গাৰ্গৰ যিটো মৃত্যুত এই তিনি চাৰিদিনত আমাৰ মুছলমান ভাইসকলে যিখিনি কোৰাণ পাঠ কৰিছে তাত আচৰিত কথা এটা হয়তো বেলেগ গায়ক যদি ঢুকালে হয় বা বেলেগ তেনেকুৱা ব্যক্তি ঢুকালে হয় সমাজত প্ৰতিষ্ঠিত ব্যক্তি তাত হয়তো যিটো অনুষ্ঠান প্ৰতিষ্ঠান চলি আছিল হয়তো মানুহখিনি আঁতৰি আহিলেই হৈ কিন্তু এটা নিদৰ্শন যিটো নিদৰ্শন আমি জীৱনত দেখা নাপাওঁ যে কৰাণ পৰি থাকোঁতে তেওঁ যিটো মৃত্যুৰ আগতে কৈছিল মায়াবিনী গানটো বাজি থাকিব এইফালে মুছলমান ভাইসকলে জ্যেষ্ঠসকলে কৰাণ পঢ়ি আছে আৰু সেইফালে তেওঁ যিটো ৰাইজক আহ্বান জনাইছিল মায়াবিনী ৰাতিৰ বুকুত গানটো সেইটো কিন্তু সমস্যৰে সেই সময়তো বাজি আছিল সেইটো আচৰিত কথা এইটো অসমবাসী নহয় ভাৰতবাসীয়ে কেতিয়াও দেখা নাপাব এইটো কিন্তু চিল যি নহওক আচলতে অসমৰ কিমান ক্ষতি জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমি এতিয়া উপলব্ধি কৰি আছোঁ আমি এই চাৰি পাঁচদিন কিন্তু দুখৰ বিষয় এইটো মই অসম চৰকাৰকো আহ্বান জনাম আমাৰ যিসকল সমাজৰ বা বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক বিভাগ সাংস্কৃতিক বিভাগৰে হওক বা বিভিন্ন বিভাগৰে হওক যিবিলাক ব্যক্তি আমাৰ মাজৰ পৰা নোহোৱা হৈ যায় আমাৰ যিটো জীয়াই থকা অৱস্থাত যিটো তেওঁলোকে প্ৰাপ্য সেইটো কিন্তু মোৰ দৃষ্টিটো মোৰ ব্যক্তিগত অনুভৱ মই নাজানো ভুল হ'ব পাৰে দিয়া দেখা নাই খুব কম সংখ্যক দিয়ে আজি জুবিন গাৰ্গদেৱক আজি গোটেই পৃথিৱীৰ মানুহে জনা হ'ল আৰু এনেকুৱা এজন গায়ক এইটো মই কোৱা কথা নহয় ইণ্টাৰনেশ্যনেল নিউজত বাজিছে যে তেওঁ এনেকুৱা এজন গায়ক সৃষ্টি হৈছিল অসমত এনেকুৱা এটা গৌৰৱ সৃষ্টি হৈছিল আমাৰ অসমবাসীৰ যে তেওঁ আঠত্ৰিছটা ভাষা আঠত্ৰিছ হাজাৰ গান চল্লিছটা ভাষাত গাইছিল আৰু অসমত মই আজি শুনিছোঁ নিউজ এটিন নিউজত কৈ আছে যে তেওঁ বোলে একমাত্ৰ ব্যক্তি যিয়ে নেকি ইমান ভাষাত তেওঁ ইমান হাজাৰ গান গাইছিল কিন্তু মোৰ এটা দুখ থাকি গ'ল তেওঁ যদি সঁচাকৈ ইমান হাজাৰ গান গাইছিলে ইমান বছৰৰ পৰা ইমান কম বয়সত তেপন্ন বছৰ বয়সত যদি গাইছিলে তেওঁক কিয় সন্মান দিয়া নহ'ল ভৱিষ্যতে যাতে এইবিলাক নহয় আমাৰ যিখিনি ব্যক্তি যিখিনি লৈ আমি জীয়াই থাকোঁ যিখিনি দল বল নিৰ্বিশেষে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমাৰ সমাজক আগুৱাই লৈ যায় বিভিন্ন জাতি জনগোষ্ঠীৰ মাজৰ যিবিলাক বিভেদ থাকে সেই বিভেদবিলাক নোহোৱা কৰি একতাৰ দলেৰে বান্ধ দি সমাজবিলাকক আগুৱাই লৈ যায় সেই ব্যক্তিসকলক মৃত্যুৰ আগতে প্ৰাপ্যবিলাক দি গ'লে তেতিয়া তেওঁলোকৰ আত্মাই শান্তি পালে ত' যি নহওক ইয়াত থকা প্ৰত্যেকজনেই মৰ্মাহত আজি অসমবাসীৰ কাৰণে খুব দুখৰ দিন আজিলৈকে এনেকুৱা দেখা নাছিলোঁ যে শিল্পী এজন ঢুকাইছে তেওঁ নিজৰ ডিঙি কাটি দিছে আজি অলপ আগতে শুনা পালোঁ জুবিন গাৰ্গ মহোদয় ঢুকাইছে প্ৰয়াত শিল্পী জুবিন গাৰ্গ ঢুকাইছে তেওঁ দুখৰ আজি মুছলিম ল'ৰা এজনে তেওঁ নিজৰ ডিঙি কাটি দিব লগা হৈছে তেওঁ কিমান ভাল পাইছে অলপ আগতে মই নিউজত পালোঁ দল কুমাৰ এজনে ছুইচাইড কৰিলে জুবিন গাৰ্গৰ ছাত মানে কি কোৱা নাই এইটো আচৰিত ডাঙৰ কথা হৈছে তো গতিকে যি নহওক তেনেকুৱা পদক্ষেপ যাতে কোনো নলয় আমাৰ মাজৰ পৰা জুবিন গাৰ্গ গুচি গ'ল কিন্তু আৰু এটা দুখ থাকি গ'ল পেপাৰে পত্ৰই নিউজে বা মোবাইলে আমি যিবিলাক পাইছোঁ চবতকৈ দুখৰ কথা হৈছে তেওঁৰ মৃত্যু স্বাভাৱিক নে এইটো তেওঁৰ পৰিকল্পিত মৃত্যু এইটো কিন্তু প্ৰত্যেকজন অসমবাসীৰ মনত কিন্তু যদিও শ্ৰদ্ধাঞ্জলি জনাই আছোঁ দুখেৰে জনাই আছোঁ আমি শ্ৰদ্ধাঞ্জলি কিন্তু প্ৰত্যেকৰ মনত এইটো সন্দেহ থাকি গ'ল গতিকে মই অসম চৰকাৰক ইয়াৰ পৰাই মই আহ্বান জনাইছোঁ আমাৰ অসমবাসীৰ যিখিনি আমি সাধাৰণ জনতা আছোঁ যিসকলে আমি জুবিন গাৰ্গ মহোদয়ৰ নীতি আদৰ্শ গান বাজান দি আমি জড়িত হৈ আমি ইমান দূৰ আগবাঢ়ি আহিছোঁ এইটো যাতে চৰকাৰে যাতে কোনো খুদ নোহোৱাকৈ যদি কোনোবা দুখী আছে যাতে বাচি নাযায় আৰু তেওঁক যাতে অসমবাসীৰ মাজত চিনাকি কৰাই দি এইটো যাতে আমাক স্পষ্ট কৰি দিয়ে তাৰ বাবে আমি অসমবাসীক ধন্যবাদ মই আহ্বান জনাইছোঁ আৰু আচৰিত কথা আমাৰ এই অঞ্চলত এই পলাশবাৰীৰ নিচিনা ঠাইৰ অঞ্চলত জুবিন গাৰ্গৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান এইবিলাক নিউজ নহয় এইবিলাক ইণ্টাৰনেচনেল নিউজ হ'ব লাগে যদিও কথাটো হাস্যকৰ বুলি কোনোবাই ভাবে আচৰিত কথা গতিকে বিশেষ নকওঁ আমাৰো চবৰে দুখ লাগিছে আৰু জুবিন গাৰ্গৰ নিচিনা আমি যে কেতিয়াবা এইটো জীৱনত ইমান এজন মানুহ লগ পাম দেখা পাম বা কোনোবা এজন ব্যক্তিৰ মৃত্যুত দিনা যে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমি ইমান মানুহ একলগ হোৱা দেখা পাম বা যাৰ মৃত্যুত মৃত্যু হৈহিব নোৱাৰি ছুইচাইড কৰা পৰিস্থিতি আহি পৰিছে এনেকুৱা শিল্পী বা বিভিন্ন কিহৰ যে আমি ব্যক্তি দেখা পাম সেইটো কিন্তু আশা ক'ম বিশেষ নকওঁ সকলোৱে জানে খুব দুখিত সকলোৱে মাত্ৰ এটা আহ্বান জনক আমাৰ আৰু যিসকলে এই উদ্যোগ লৈছে তেওঁলোকক মই যথেষ্ট কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু সকলোৱে আমি এই মঞ্চৰ পৰা এই স্থানৰ পৰা আমি ঈশ্বৰ বা আল্লাহ এটাই কথা ক'ম জুবিনদাৰ দেৱৰ যি আত্মা সেই আত্মা যাতে সৰহত শান্তিত থাকে সুখত থাকে তাৰ কাৰণে আমি প্ৰাৰ্থনা জনাম আৰু বিশেষ ক'বলগীয়া নকওঁ যিহেতু সকলোৱে জানে আমাৰ মোৰ জ্যেষ্ঠ আব্দুল ৰহিম ডাঙৰীয়া আছে তেওঁ নিশ্চয় ক'ব আপোনালোকক ত' মোৰ চমু ভাষণ ইয়াতে মই সামৰণি নোৱাৰোঁ ধন্যবাদ